নমস্কার বাস্তু আসাম অনুষ্ঠানলৈ আপোনাক সকলোকে স্বাগতম জনাইছো। আশা কৰো আপোনাক সকলো ভালে আছে, কুশলে আছে, মঙ্গলে আছে। আজি আপোনাৰ আলোচনা আবেলি হৈছো এটা অত্যন্ত গুৰুত্বপূৰ্ণ বিষয়বস্তু, যে কুম্ভ ৰাশি। হয়, কুম্ভ ৰাশি 2024 বৰ্ষৰ বাৰ্ষিক ৰাশিফল। কুম্ভ ৰাশিৰ বাবে 2024 চনটো বিশেষ কিয়, আৰু 2024 চনটোত কুম্ভ ৰাশিৰ জীৱনত হ'ব লগা সাতটা অতি গুৰুত্বপূৰ্ণ ঘটনা, এটা অত্যন্ত গুৰুত্বপূৰ্ণ বিষয়। আমাৰ মূল বিষয়বস্তুলৈ আগবঢ়াৰ আগতে আপোনালোক জনাওঁ যে যিসকল দৰ্শকে আমাৰ ভিডিঅ'টো পোনপ্ৰথমবাৰভাৱে চাইছে বা আমাৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা হোৱা নাই, বাস্তু আছাম ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব, কাৰোতে ন'টিফিকেশ্যন বেলটো টিপ অল কৰিব, আৰু যিসকল দৰ্শকে আমাৰ ভিডিঅ'টো ফেচবুকত চাই আছে, বাস্তু আছাম ফেচবুক পেজখন আপোনালোকে ফ'ল' কৰিবলৈ নিশ্চয় নাপাহৰিব। ভিডিঅ'বিলাক ভাল পালে এটা লাইক কৰিব আৰু আত্মীয় স্বজন প্ৰিয়জনৰ মাজত আমাৰ ভিডিঅ'টো পোৱা হিচাপে শ্বেয়াৰ কৰিব। আৰু আমি এটা এটা ৰাশিকৈ প্ৰত্যেকটো ৰাশিৰ বাৰ্ষিক ৰাশিফল লৈ আহিছোঁ। আজি যিটো ৰাশিৰ ৰাশিফল লৈ আহিছোঁ সেইটো হৈছে কুম্ভ ৰাশি, কুম্ভ লগ্ন। হয়, যদি আপোনাৰ ৰাশি কুম্ভ হয়, যদি আপোনাৰ লগ্ন কুম্ভ হয়, তেন্তে 2024 বৰ্ষটো আপোনাৰ বাবে বিশেষ কিয়। 2024 চনৰ সম্পূৰ্ণ বাৰ্ষিক ৰাশিফল তথা সাতটা ঘটনা যি 2024 চনটোত আপোনাৰ জীৱনত হ'ব লগা আছে। আমি ভিডিঅ'টো আৰম্ভণিতে আপোনালোক সকলোকে জনাই লওঁ যে বাস্তু আছাম আমাৰ এই ইউটিউব চেনেলটোৱে ইতিমধ্যে 3 লাখ ছাবস্ক্ৰাইবাৰ এটা পৰিয়ালত পৰিণত হৈছে। 3 লাখ মানুহ অসমৰে হওক, অসমৰ বাহিৰৰ বা বিদেশৰ বিভিন্ন পৰা 3 লাখ মানুহ আমাৰ সৈতে জড়িত হৈছে। তাৰ বাবে প্ৰতিজন দৰ্শকক আমাৰ ফালৰ পৰা অনেক ধন্যবাদ, শত সহস্ৰ প্ৰণাম প্ৰণিপাত। হয়, কাৰণ আপোনালোকৰ আশীৰ্বাদৰ ফলতহে এয়া সম্ভৱ হৈছে। এতিয়া হওক মূল বিষয়বস্তু। আজিৰ বিষয়বস্তু কি, যে কুম্ভ ৰাশিৰ 2024 চনৰ বাৰ্ষিক ৰাশিফল। আমাৰ মূল বিষয়বস্তুলৈ আগবঢ়াৰ আগতে আপোনালোক সকলোকে জনালোঁ কিতাপৰ কথা। ইতিমধ্যে আপোনালোক সকলোৱে গমেই পাইছে আমাৰ দ্বাৰা ৰচিত বাস্তুশাস্ত্ৰৰ ওপৰত দুখনি গ্ৰন্থ। প্ৰথমখনি গ্ৰন্থ বাস্তুশাস্ত্ৰ প্ৰয়োগেৰে সলনি কৰক আপোনাৰ ঘৰখন, আৰু দ্বিতীয়খনি গ্ৰন্থ বাস্তুশাস্ত্ৰ প্ৰয়োগেৰে সৌভাগ্যশালী কৰক আপোনাৰ ঘৰখন। হয়, বৰ্তমান এই দুখন গ্ৰন্থ অনলাইন যোগে এভেইলেবল আছে। অফলাইন বা অসমৰ কোনো কিতাপৰ বিপণীত আপোনালোকে এই গ্ৰন্থ নাপাব। আমাৰ স্ক্ৰীণত যি নাম্বাৰ দিয়া আছে ফোন কৰিব নালাগে, সেই নাম্বাৰত আপোনাৰ নাম আৰু সম্পূৰ্ণ ঠিকনা আমালৈ হোৱাটছআপ যোগে প্ৰেৰণ কৰি যোন য'তেই আছে নিজ নিজ ঘৰত বহিয়ে আপুনি কিতাপৰ এটা কপি ক্ৰয় কৰিব পাৰিব। ইতিমধ্যে অসমৰ শত সহস্ৰ লোকে এই কিতাপ ক্ৰয় কৰি নিজৰ ঘৰখন বাস্তুসন্মত কৰিছে, শাস্ত্ৰসন্মত কৰিছে। এতিয়া হওক মূল বিষয়বস্তু। পোনপ্ৰথমে আমি জনাই লওঁ, আমি যেতিয়া ৰাশি বুলি কৈছোঁ আমি নিশ্চয় আপোনালোকক চন্দ্ৰ ৰাশিৰ কথা কৈছোঁ, অৰ্থাৎ আপোনাৰ জনম কুণ্ডলী যি ৰাশি আছে সেয়া যদি কুম্ভ হয় বা আপোনাৰ যদি লগ্ন কুম্ভ হয় তেন্তে এই ভিডিঅ'টো বিশেষকৈ আপোনাৰ কাৰণে। দ্বিতীয় কথা, আমি কোনো জ্যোতিষী নহয়, আমি বাস্তুশাস্ত্ৰৰ লগত জড়িত। বাস্তুশাস্ত্ৰ অধ্যয়নৰ এটা অংশ হিচাপে আমি ৰাশি বিশ্লেষণ কৰিব লগা হয় আৰু যি যি পাইছোঁ আমি আপোনালোকৰ আগত আগবঢ়াইছোঁ। জ্যোতিষ সম্পৰ্কীয় যিকোনো ধৰণৰ কাম কৰা নহয় কাৰণে আমি ৰাশিৰ লগত জড়িত যিকোনো ধৰণৰ প্ৰশ্ন বা ফোন কল গ্ৰহণ কৰিবলৈ প্ৰস্তুত নহয়। তাৰোপৰি আমি আজি বহুদিনৰ আগতে, 1-2 বছৰ আগতে আমাৰ এই চেনেলৰ মাধ্যমেদি আমি প্ৰত্যেকটো ৰাশিৰ জীৱন বিশ্লেষণ আগবঢ়াইছোঁ। যিসকল লোকে কুম্ভ ৰাশি, কুম্ভ লগ্ন লোকৰ যিসকল লোকে আপোনাৰ জীৱন বিশ্লেষণ চোৱা নাই, ইউটিউবত গৈ আপোনালোকে কুম্ভ ৰাশি বাস্তু আসাম বুলি মাৰি দিলে সেই ভিডিঅ'টো পাব। সেই ভিডিঅ'ত চাই প্ৰত্যেকেই কুম্ভ ৰাশি, কুম্ভ লগ্ন প্ৰত্যেকজন লোকে নিজৰ বিষয়ে সবিশেষ জানিব পাৰিব। তথাপি আজি মই ভিডিঅ'টোৰ আৰম্ভণিতে কুম্ভ ৰাশিৰ লোক কেনেকুৱা হয় দুটা চৰিত্ৰৰ বৈশিষ্ট্য আপোনালোকক জনাই থওঁ। কুম্ভ ৰাশি, কুম্ভ লগ্ন, প্ৰথমে কুম্ভ ৰাশিৰ লোক সদায় নন প্ৰব্লেমেটিক লোক হয়, যিকোনো মানুহৰ লগতে সহজে মিলি যাব পৰা লোক হয় কুম্ভ ৰাশি, কুম্ভ লগ্ন। দ্বিতীয়, কুম্ভ ৰাশিৰ অধিপতি শনি, কুম্ভ ৰাশিৰ লোক সদায় লাভত থকা ৰাশি হয়। য়াছ, প্ৰত্যেকেই জানক এই কথা, বিশেষ নজনাওঁ কাৰণ আমি জীৱন বিশ্লেষণ শিক্ষক। এই ভিডিঅ'টোত কুম্ভ ৰাশিৰ বিষয়ে সবিশেষ জনোৱা আছে, যি লোকে চোৱা নাই চাই লৈ আপোনাৰ নিজৰ বিষয়ে দাপোনত মুখখন চোৱাৰ দৰে সবিশেষ জানিব পাৰিব। এতিয়া আহক কুম্ভ ৰাশিৰ বাবে 2024 চনটো কেনেকুৱা যাব চাওক। মই স্পেচিফিকেলি 7টা কথা ক'ম আৰু ভিডিঅ'টোৰ একেবাৰে শেষত মই আপোনালোক জনাম আপোনাৰ এই বছৰটো যি যি বেয়া আছে তাক নাশ কৰিবৰ কাৰণে আৰু যি ভাল আছে তাৰ অধিক প্ৰসন্ন কৰিবৰ বাবে কি বিশেষ নিয়ম কৰিব। প্ৰথমটো, কুম্ভ ৰাশি, কুম্ভ লগ্ন 2024 বৰ্ষ, বিদ্যাৰ্থীৰ বাবে এইটো এটা অতি শুভ বছৰ। য়েছ, প্ৰত্যেকেই মনত ৰাখক, আপোনাৰ নিয়মীয়া পঢ়া শুনাৰ লগতে আপুনি এক্সট্ৰা কোৰ্চো কৰিব পাৰিব, উচ্চ শিক্ষাত যথেষ্ট হ'ব, ৰিচাৰ্চৰ ক্ষেত্ৰত এই বছৰটো আপোনাৰ কাৰণে বিশেষভাৱে শুভ পৰিলক্ষিত হৈছে 2024 চন কুম্ভ ৰাশি, কুম্ভ লগ্ন। চ' যিসকল ল'ৰা ছোৱালী আছে পঢ়াৰ লগত জড়িত বা ঘৰত যাৰ যাৰ ল'ৰা ছোৱালী আছে যাৰ ৰাশি বা লগ্ন কুম্ভ হয় তেন্তে অধিক জোৰ দিয়ক, কাৰণ কেলে এই বছৰটোত আপুনি জীৱনত বহু হয় য'ত আপুনি হয়তো কোনোবা এটা ছেক্টৰত আপুনি এডমিশ্যন বিচাৰিছে, এডমিশ্যন হোৱা নাই, তাত আপোনাৰ এডমিশ্যন হ'ব পাৰে, আপোনাৰ জীৱনত শিক্ষাৰ ক্ষেত্ৰত এক নতুন দিগন্ত উদয় হ'ব পাৰে। দ্বিতীয়, চট বছৰটো আৰম্ভণি যিকোনো ধৰণৰ যি ব্যৱসায়ৰ লগত জড়িত নতুন কাম কাজ আৰম্ভ কৰিব পাৰিব, পাৰ্টনাৰশ্বিপৰ ক্ষেত্ৰত আপোনাৰ বিশেষভাৱে শুভ, বৈবাহিক জীৱনৰ বাবে শুভ বছৰটোৰ আৰম্ভণিতে, যিসকল লোকে প্ৰেম প্ৰণয়ক বিবাহৰ নাম দিব পাৰিব এইটো এটা শুভ সময়। য়েছ, প্ৰত্যেকেই মনত ৰাখক। তাৰ উপৰিও যিসকল লোক ব্যৱসায়ৰ লগত জড়িত নতুন ইনভেষ্টমেণ্ট কৰিব পাৰিব এই বছৰত,
কারণ আমি পূর্বতে কৈছো যে এই বছরটো আপোনাৰ কাৰণে বিশেষ কিয় এটা কথা মনত ৰাখক আপোনাৰ কুম্ভ ৰাখি কুম্ভ লগ্ন লগৰ অধিপতিয়ে হৈছে শনি আৰু 2024 সক মের পাছৰ সময়ছো আপোনাৰ জীৱনত এটা খুব সময় হিচাপে বিবেচিত হ'ব বিদেশ যাত্ৰা যোগ আছে সো জি সকল লোকে এই কামৰ লগত জড়িত জি কামৰ লগত জড়িত নহয় বৰ তাৰ বিদেশ যাত্ৰা হ'ব নোৱাৰে কিন্তু জি জি এই কামৰ লগত জড়িত বা বহু দিনৰ পৰা চেষ্টা কৰি আছে ফুৰিবলৈ হক বা পোৱা হোনা ক্ষেত্ৰতে হক পূৰ্ণ উদ্যমেৰে কাম কৰক কাৰণ এই বছৰটো সেই বছৰ হিচাপে পৰিগণিত হ'ব পাৰে যত বিদেশ যাত্ৰাৰ যোগ আপোনাৰ জীৱনত সম্ভৱ হ'ব পাৰে তাৰ ওপৰি ভাল লোকৰ সংস্পৰ্শত আহিব খালি এটা কথা খোৱা বোৱা ক্ষেত্ৰত অলপমান নিয়ন্ত্ৰণ বজাই ৰখাটো খুবেই প্ৰয়োজন কেৰিয়াৰত বিশেষভাৱে এই বছৰটোত পৰিৱৰ্তন হোৱাৰ সম্পূৰ্ণ সম্ভাৱনা আছে 4 নম্বৰ সক আমি পূৰ্বতে কৈছো যিখিনি বেয়া আছে আমি এখিনি উল্লেখ নকৰো যিখিনি ভাল সেইখিনি ওপৰতে আমি ফোকাস কৰিছো মেইনলি তথাপি বেয়াখিনি আপোনালোকক ইনডাইৰেক্টলি বা এনেকুৱা ইংগিত দি আমি বুজাইছো যে এইখিনি প্ৰতি সতৰ্কতা অৱলম্বন কৰিব পাৰিব 4 নম্বৰটো হৈছে যিকোনো প্ৰকাৰ মাদক দ্ৰব্য ইয়াস যিকোনো প্ৰকাৰ মাদক দ্ৰব্যৰ প্ৰতি আপুনি কিন্তু আকৃষ্ট হ'ব পাৰে এটো আপুনি পৰিহাৰ কৰি চলিব বিশেষভাৱে সতৰ্কতা অৱলম্বন কৰিব ইয়াস খুব জৰুৰী কোনো গম নোপোৱাকৈ হ'লেও নকৰিব কাৰণ কিয় কৈছো আপুনি মাদক দ্ৰব্যৰ প্ৰতি কিন্তু আপুনি আকৰ্ষিত হ'লে আপুনি আপোনাৰ কেৰিয়াৰ যথেষ্ট আপুনি কষ্ট পাব প্ৰত্যেকজন কুম্ভ ৰাশিৰ লোকে মনত ৰাখিব 5 নম্বৰ আগে কৈছো শনি বছৰ আৰু আপোনালোকৰ অধিপতি হৈছে শনি শনিৰ কৃপাত আপোনাৰ পৰিশ্ৰমৰ ফল ধৰিব এই বছৰ জি জি লোকে বহু বছৰৰ পৰা চেষ্টা কৰি আছে এটা চৰকাৰী চাকৰি পোৱাৰ কাৰণে শনিৰ কৃপাত আপোনাৰ জীৱনত এই বছৰটোত চৰকাৰী চাকৰি হ'ব তাৰ উপৰি যিসকল লোকে এটা নতুন ব্যৱসায় আৰম্ভ কৰিম বুলি ভাবিছে নিশ্চয় কৰিব পাৰিব এই বছৰটোত কিন্তু আলস্যৰ পৰা অলপ সাৱধান হৈ থাকিব এলা ভাৱটো বেছিকৈ লাগিব পাৰে আমি ইয়াত দেখা পাইছোঁ এই বছৰটোত আপোনাৰ অৰ্থ লাভ আছে মান যশস্যা বৃদ্ধি প্ৰতিষ্ঠা আছে এই বছৰটোত 2024 বৰ্ষ কুম্ভ ৰাশি কুম্ভ লগ্ন ইয়াস 6 নম্বৰ 2024 বৰ্ষ কুম্ভ ৰাশি চক যি লোক এক্সপৰ্ট ইম্পৰ্ট কামৰ লগত জড়িত এই বছৰটো বিশেষভাৱে শুভ তাৰ উপৰিও গেছ কোল লোহা আই টি চেক্টৰ ইয়াৰ ক্ষেত্ৰত যি যি লোক জড়িত হৈ আছে কাম ব্যৱসায় ক্ষেত্ৰত হওক চাকৰি ক্ষেত্ৰত হওক আপোনাৰ কাৰণে কিন্তু এই বছৰটো এটা অতি সুবৰ্ণ বছৰ গেছ প্ৰত্যেকজন মানুহে মনত ৰাখক যিসকল লোক এই চেক্টৰত জড়িত হৈ আছে সম্পূৰ্ণ উদ্যমেৰে নিষ্ঠাৰে আপুনি কাম কৰক এই বছৰটোত আপুনি বহুত দূৰ আগবাঢ়ি যাব পাৰিব বিগত বছৰকেইটাত আপুনি যিমান দূৰ আগবাঢ়ি গ'ল এই এটা বছৰতে আপুনি 4-5 বছৰৰ সমান আগবাঢ়ি যাব পাৰিব প্ৰত্যেকজন মানুহে মনত ৰাখক আৰু এটা কথা ইয়াৰ লগতে আমি সকলোকে কৈ থওঁ নিজৰ বৈবাহিক জীৱনৰ ক্ষেত্ৰত কিন্তু সদায় সাৱধানতা অৱলম্বন কৰিব ধৈৰ্য ধৰাটো খুবেই প্ৰয়োজন বুজাবুজি খুবেই প্ৰয়োজন মুখত যি আহে সেই কথা নক'ব নিজৰ খঙক নিয়ন্ত্ৰণ কৰিব 7 নম্বৰ আৰু অন্তিমটো চক প্ৰেম প্ৰণয়ৰ ক্ষেত্ৰত কিন্তু আমি দেখা পাইছোঁ যোৱা বছৰতকৈ ভাল ইয়াস কুম্ভ ৰাশি কুম্ভ লগ্ন 2024 বৰ্ষ বিবাহৰ যুগ আছে তাৰ উপৰি আমি দেখা পাইছোঁ এই বছৰটোত বাহন প্ৰাপ্তি আছে আৰু সা সম্পত্তি স্থায়ী সা সম্পত্তি যুগ আছে যিসকল লোকে বহু বছৰ ধৰি স্থায়ী সা সম্পত্তি কৰাৰ সপোন দেখি আছে এই বছৰটোত আপুনি পূৰ্ণ উদ্যমেৰে লাগক ঈশ্বৰৰ কৃপাত নেদেখাজনৰ কৃপাত শনিদেৱৰ কৃপাত আপোনাৰ বছৰত এই জীৱনত স্থায়ী সম্পত্তি হ'ব ইয়াস 7টা কথা আপোনালোকক জনালোঁ কুম্ভ ৰাশি কুম্ভ লগ্ন 2024 বৰ্ষৰ বাবে এতিয়া আহক যে 2টা উপায় কি উপায় কৰিব এই বছৰটো যি যি বেয়া আছে বা যিখিনি আমি আপোনালোকক নাই কোৱা বেয়া সেইখিনি আপোনাৰ জীৱনৰ পৰা নিৰাময় কৰিবলৈ আৰু যি ভাল আছে তাক অধিক প্ৰসন্ন কৰিবলৈ মই অতি সাধাৰণ 2টা নিয়ম আপোনালোকক জনাইছোঁ এই 2টা নিয়মেৰে বহুখিনি সুফল পাব পাৰে প্ৰথম শনিবাৰ দিনটো সম্পূৰ্ণ সাত্বিক হৈ থাকিব শনিদেৱক প্ৰসন্ন কৰিবলৈ মাছ মাংস কণী ভক্ষণ নকৰিব কাৰো লগত বাক বিতণ্ডা নকৰিব হাই কাজিয়া নকৰিব ৰাতি যাত্ৰা নকৰিব যিমান পাৰে পৰিহাৰ কৰি চলিব দ্বিতীয় প্ৰত্যেক মংগলবাৰে হনুমান চালিচা পাঠ কৰক মন্দিৰত পাৰিলে মন্দিৰত কৰক মন্দিৰত নোৱাৰিলে ঘৰত কৰক এই 2টা নিয়ম কৰি প্ৰত্যেকেই নিজৰ জীৱনত এই বছৰটো অধিক শুভ কৰিব পাৰিব যিমান পাৰে এই ভিডিঅ'টো অসমৰ চুকে কাৰণে শ্বেয়াৰ কৰক যিমানে শ্বেয়াৰ কৰিব সিমানেই মানুহে জানিব আৰু আপুনি শ্বেয়াৰ কৰা এটা ভিডিঅ'ৰ দ্বাৰা যদি এজন মানুহ বা এটা পৰিয়াল উপকৃত হয় তেন্তে সিয়াতো এক ডাঙৰ পুণ্য যি আপোনাৰ জীৱনত সংযোজন হ'ব আমি প্ৰত্যেকে জীয়াই আছোঁ কিয় পুণ্য অৰ্জন কৰিবলৈ পুণ্য সঞ্চয় কৰিবলৈ আমাৰ জীৱনত এটা এটাকৈ পুণ্য সংযোজন কৰিবলৈ বাস্তু আছাম ইউটিউব চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব ফেচবুক পেজখন যদি ফ'ল' কৰা হোৱা নাই ফ'ল' কৰিবলৈ নিশ্চয় নাপাহৰিব আমাৰ সত্যপ্ৰকাশিত গ্ৰন্থখনি যিসকল দৰ্শকে এতিয়াও এটা কপি ক্ৰয় কৰা নাই আমাৰ স্ক্ৰীণত দিয়া নম্বৰ হোৱাটছআপ যোগে আপোনাৰ নাম আৰু সম্পূৰ্ণ ঠিকনা আমালৈ প্ৰেৰণ কৰি ঘৰত বহিয়ে আপুনি কিতাপৰ এটা কপি ক্ৰয় কৰিব পাৰিব ভিডিঅ'টো ভাল পালে এটা লাইক কৰিব আপোনাৰ প্ৰশ্ন মতামতৰ প্ৰতি কমেণ্ট যোগে আগবঢ়াব আৰু আত্মীয় স্বজন প্ৰিয়জনৰ মাজত আমাৰ এই ভিডিঅ'টো পুৱা হিচাপে শ্বেয়াৰ কৰিব